হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আৰু এতিয়া গৈ আছো অকণমান মাছ আনিবলৈ। অ' ফচিং গৈছে, যিহে ৰাস্তা আমাৰ ইয়াত। চাই থাকক, আগলৈ গৈ আছো আৰু কৈ আছো আপোনালোকক। মাছ চাছ লোৱা হৈ গ'ল, ঘৰ গৈ থাকোঁ এতিয়া। আগফালে বিহুটো চাওক, এবাৰ মজা লাগিছে। কি মজা বিহু! মানে জেগাত লাগি গৈছিলোঁ, কি মজা জেগা! তাত ভিডিঅ' চিডিঅ' কৰি আহিলোঁ, ঘৰতে এডিট কৰিব লৈছোঁ, বস্তুটো হেং মাৰি দিছোঁ, চব হৈ গ'ল। আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এনেই ওলাই গৈছিলোঁ, সেইবাবে ভিডিঅ'টো বনাই দিলোঁ আৰু ঘৰৰ ওচৰ পাই গ'লোহি। বাই বাই।